আজি বিধানসভাত আমি শুনিলোঁ যে মুখ্যমন্ত্ৰীয়ে পুনৰবাৰ দোহাৰিছে যে যিসকলৰ নাম জুবিন গাৰ্গৰ হত্যাকাণ্ডৰ কেছত অন্তৰ্ভুক্ত হৈ আছে তেওঁলোকে হ'ল মূল নায়ক জুবিন গাৰ্গৰ হত্যাক্ষেত্ৰত কিন্তু আমাৰ মনত সন্দেহ আমাৰ মনত এতিয়াও প্ৰশ্ন যে যিসকল নাম আছে ঠিকেই কিন্তু এইসকলৰ লগত কোনোবা এজন শক্তিশালী ব্যক্তি আছে যিজনে এইসকলক নিৰ্দেশ জাৰি কৰিছে সেইবোৰ কথা আগন্তুদিনত ওলাবনে নোলাই এছ আই টিত ওলাবনে নোলাই আমি অলপ দিনৰ কাৰণে ৰৈ থাকিম কিন্তু মুখ্যমন্ত্ৰীয়ে মোৰ মতে সম্পূৰ্ণ কথা আজি ফাদিল কৰা নাই যদি তেওঁৰ মতে এইসকলে জুবিন গাৰ্গৰ হত্যাকাণ্ডৰ লগত জড়িত তে এইসকল সম্পূৰ্ণ নহয় তেওঁলোকৰো পিছত কোনোবা এজন শক্তিশালী ব্যক্তি আছে মোৰ সন্দেহ আৰু আমাৰ সকলোৰে মনত এই প্ৰশ্নটো আছে মই কথাখিনিয়ে ক'লোৱেই সেই এজন কোন আমি বাস্তৱভাৱে গম পোৱা নাই যিসকলৰ নাম আজিৰ তাৰিখত গোচৰত সোমাইছে সেইসকলৰ বাহিৰে সেইসকলক ৰিম'ট কণ্ট্ৰল যি ৰিমট কণ্ট্ৰল যোগেদি চলোৱা মাষ্টাৰ মাইণ্ডৰ নাম মই ভাবোঁ আজিৰ তাৰিখত ৰাজহুৱা হৈ থকা নাই বিৰোধীয়ে পলিটিক্স কৰিছে জুবিন গাৰ্গ মুখ্যমন্ত্ৰীৰ আজিৰ ওপৰত ৰাইজৰ বিশ্বাস নাই সেইটো আমাক ক'বলৈ প্ৰয়োজন হোৱা নাই গাঁৱৰ ভিতৰত গ'লে মহিলাখিনিয়ে নিজে ক'ব যে আমাৰ বিশ্বাস নাই যে মুখ্যমন্ত্ৰীয়ে ন্যায় দিব পাৰিব আৰু সেইকাৰণে মুখ্যমন্ত্ৰীয়ে গম পাইছে যে অসমৰ ৰাইজৰ সন্দেহৰ চকু তেওঁৰ ওপৰত আছে আৰু সেইকাৰণে বিভিন্ন কৌশলেৰে মানুহৰ মনত বিভ্ৰান্তিৰ সৃষ্টি কৰিবলৈ চেষ্টা কৰি আছে আৰু এটা কথা মুখ্যমন্ত্ৰীয়ে কৈছিলে গাৰ্গৰ চাৰ্জিট দিয়াৰ পিছত হাঁহি লগা কথা নহয় নেকি দহ ছেপ্টেম্বৰটো আগতেতো কৈছিলে দহ ছেপ্টেম্বৰ আগতেতো কৈছিলে দহ ছেপ্টেম্বৰৰ সাংবাদিকসকলক মাতি আনি গোটেইখিনি কথাবোৰ ফাদিল কৰিব তো দহ ছেপ্টেম্বৰটো সেই সময়টো জুবিন গাৰ্গৰ মাজত আছিলে দহ ছেপ্টেম্বৰ নিজৰ কথাটো কিয় নাৰাখিলে কিবা এটা তেওঁ তেওঁৰ যে ফ্লপ হৈছে আৰু এই এই সম্পৰ্কত তেওঁৰ নিজৰ দলৰ মানুহ তেওঁৰ ওপৰত হাঁহে জনসাধাৰণ তেওঁৰ ওপৰত হাঁহে দিল্লীত বিজেপি কেন্দ্ৰীয় নেতৃত্ব তেখেতৰ ওপৰত হাঁহে সাংবাদিকখিনি সম্বাদ জগত দিল্লীতে হওক বা দিছপুৰতে হওক তেখেতৰ ওপৰত হাঁহে সেইখিনি কথা তেওঁ গম পাইছে নাই পোৱা মই নাজানো que también como país